নমস্কার, এই মুহূর্তত অসমৰ প্ৰত্যেকগৰাকী জনসাধাৰণলৈ দিবলৈ লৈছোঁ ডাঙৰ খবৰ। অসম চৰকাৰৰ বৃহৎ ঘোষণা। অসম চৰকাৰে আৰম্ভ কৰিছে এখন নতুন আঁচনি। এইখন আঁচনিত যিসকল মানুহে আবেদন কৰিব সেইসকল মানুহক অসম চৰকাৰে প্ৰতিমাহে প্ৰদান কৰিব 8,000 টকা। কিন্তু অহা 3 নৱেম্বৰ তাৰিখৰ ভিতৰতে কৰিব লাগিব আবেদন। অহা 3 নৱেম্বৰ তাৰিখে এইখন আঁচনিৰ অনলাইন এপ্লিকেশ্যন কৰাৰ অন্তিম তাৰিখ। তো অসম চৰকাৰে কোনখন আঁচনিৰ জৰিয়তে 8,000 টকা প্ৰদান কৰিব আৰু কোনবোৰ মানুহে আবেদন কৰিব পাৰিব জানিবলৈ অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথম পৰা শেষ লৈ চাব। আৰু মোৰ চেনেলত নতুন হ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি মোৰ লগত থাকিবলৈ ভিডিঅ'টো শ্বেয়াৰ কৰি আপোনালোকৰ বন্ধুবৰ্গকো চোৱাৰ কাৰণে সুযোগ প্ৰদান কৰিব। তো প্ৰথমে আপোনালোকক 8,000 টকা পাব যে এইটোৰ প্ৰমাণ দেখুৱাই দিছোঁ। ইয়াতে আপোনালোকে লেফ্ট ছাইডত স্পষ্টকৈ লিখা চাব পাৰিছে স্কিম। তাৰ তলত 1 নম্বৰ লিখা চাব পাৰিব আৰ্টিষ্ট পেঞ্চন। আৰ্টিষ্ট পেঞ্চন যে লিখা আছে তাৰ ৰাইট ছাইডে লিখা চাব পাৰিব 8,000 পাৰ মান্থ। 8,000 টকা কিন্তু অসম চৰকাৰে প্ৰতিমাহতে যিবোৰ মানুহে আবেদন কৰিব পাৰিব সেইবোৰ মানুহৰ বেংক একাউণ্টত পোনপটীয়াকৈ প্ৰদান কৰিব। তো তাৰপিছত অসম চৰকাৰৰ ফালৰ পৰা এনেকৈ এখন আপডেট প্ৰদান কৰা হৈছে। ইয়াতে কি লিখা আছে ষ্টেপ বাই ষ্টেপ পঢ়ি শুনাই দিছোঁ। ইয়াতে লিখা আছে অসম চৰকাৰৰ সাংস্কৃতিক সঞ্চালকালয়ৰ ৰবীন্দ্ৰ ভৱন গুৱাহাটীৰ ফালৰ পৰা এই আপডেটটো প্ৰদান কৰা হৈছে। অসম শিল্পী পেঞ্চন আঁচনি। অসম চৰকাৰে নতুনকৈ আৰম্ভ কৰিছে অসম শিল্পী পেঞ্চন আঁচনি। তো এইখন আঁচনিৰ বিষয়ে ইয়াতে কোৱা হৈছে অসম চৰকাৰে ৰাজ্যৰ সাংস্কৃতিক ক্ষেত্ৰত বিশেষ বৰঙণি আগবঢ়োৱা ব্যক্তিসকললৈ পেঞ্চন, পৰিয়াল পেঞ্চন তথা বাৰ্ষিক শিল্পী সন্মানৰ লগতে ইতিমধ্যে ৰাজ্যৰ সাংস্কৃতিক ক্ষেত্ৰত উল্লেখযোগ্য বৰঙণি আগবঢ়োৱা মৃত শিল্পীৰ অভাৱগ্ৰস্ত পৰিয়ালবৰ্গলৈ বিশেষ পৰিয়াল পেঞ্চন প্ৰদান কৰি আহিছে। অসম চৰকাৰে 1987 চনৰ শিল্পী পেঞ্চন আৰু বিশেষ পৰিয়াল পেঞ্চনৰ সংশোধিত নিয়মাৱলীৰ অধীনত 2023-24 বিত্তীয় বৰ্ষৰ শিল্পী পেঞ্চন আঁচনিৰ হিতাধিকাৰী নিৰ্বাচনৰ বাবে শিল্পীসকলৰ পৰা প্ৰয়োজনীয় প্ৰমাণ পত্ৰসহ আবেদন আহ্বান কৰা হৈছে। অনলাইন আবেদন পত্ৰ 4 অক্টোবৰ 2023 তাৰিখৰ পুৱা 10 বজাৰ পৰা সাংস্কৃতিক সঞ্চালকালয়ৰ ৱেবছাইট www.directorcultural.assam.gov.in আৰু www.silpisamanassam.com উপলব্ধ হ'ব। তো অসম চৰকাৰৰ ঘোষণা অনুযায়ী অসম চৰকাৰে 2023-24 বিত্তীয় বৰ্ষৰ বাবে আৰম্ভ কৰিছে শিল্পী পেঞ্চন আঁচনি। এইখন আঁচনিত অসমৰ শিল্পীসকলে কিন্তু আবেদন কৰিব পাৰিব। শিল্পীসকলে যদি এইখন পেঞ্চন আঁচনিত আবেদন কৰে তেন্তে অসম চৰকাৰে প্ৰতিমাহতে পেঞ্চন হিচাপে 8,000 টকা প্ৰদান কৰিব। তো অসম চৰকাৰে 4 অক্টোবৰ 2023 তাৰিখ পুৱা 10 বজাৰ পৰা এইখন আঁচনিৰ আবেদন কিন্তু আৰম্ভ কৰিছে। যিসকল মানুহে আবেদন কৰিব বিচাৰে সেইসকল মানুহে directorcultural.assam.gov.in আৰু www.silpisamanassam.com গৈ ইয়াৰ বিষয়ে সবিশেষ জানিব পাৰে। তাৰপিছত কৈছে অনলাইন আবেদন দাখিল কৰাৰ অন্তিম দিন 3 নৱেম্বৰ 2023 নিশা 12 বজালৈ। তো যিসকল মানুহে যিসকল শিল্পীয়ে এইখন আঁচনিত আবেদন কৰিব সেইসকল শিল্পীয়ে কিন্তু 3 নম্বৰ 2023 চনৰ নিশা 12 বজাৰ ভিতৰত কৰিব লাগিব আবেদন, কিয়নো 3 নৱেম্বৰ কিন্তু এইখন আঁচনিৰ আবেদন কৰাৰ অন্তিম তাৰিখ। তাৰপিছত আৰু কোৱা হৈছে উক্ত দিনৰ পিছত ৱেব লিংকটো অক্ষম হৈ পৰিব। নিৰ্দিষ্ট তাৰিখৰ পিছত অথবা অফলাইন যোগে দাখিল কৰা আবেদন গ্ৰহণযোগ্য বুলি বিবেচিত নহ'ব। সাংস্কৃতিক সঞ্চালকালয়ৰ অধীনস্থ সাংস্কৃতিক কেন্দ্ৰসমূহৰ দায়িত্ব থকা সাংস্কৃতিক উন্নয়ন বিষয়া অথবা নিম্নবৰ্গৰ সহায়কসকলে সংশ্লিষ্ট জিলাখনৰ আবেদন কৰিবলৈ ইচ্ছুক দিব্যাংগৰ সজ্জাগত শিল্পীসকলৰ ঘৰলৈ গৈ অনলাইন আবেদন দাখিল কৰাত সহায় কৰিব। সংশ্লিষ্ট সাংস্কৃতিক উন্নয়ন বিষয়া অথবা নিম্নবৰ্গৰ সহায়কসকলৰ নাম আৰু যোগাযোগ নম্বৰ ৱেবছাইটত উপলব্ধ হ'ব। তো অসমৰ যিসকল শিল্পীয়ে এইখন আঁচনিত আবেদন কৰিব বিচাৰে সেইসকল শিল্পীৰ কাৰণে অসম চৰকাৰে দুখন মোবাইল নম্বৰ মুকলি কৰিছে। এই দুখন মোবাইল নম্বৰত ফোন কৰি আঁচনিখনৰ বিষয়ে সবিশেষ জানিব পাৰিব। তো আৰু এটা কথা জনাই দিছোঁ, এইখন আঁচনিত কিন্তু শিল্পীৰ বাহিৰে বেলেগ কোনো মানুহে আবেদন কৰিব নোৱাৰিব। তো শিল্পীসকলে যদি এইখন আঁচনিত আবেদন কৰিব বিচাৰে তেন্তে
এই দুটা ফোন নম্বৰ ফোন কৰি আসনিখনৰ বিষয়ে সবিশেষ জানিব পাৰে তো আসনিখনৰ সবিশেষ জনাৰ বিষয়ে ফোন নম্বৰ দুটা এতিয়া আপোনালোকক জনাই দিছো প্ৰথম ফোন নম্বৰটো হল 7002876796 দ্বিতীয় ফোন নম্বৰটো হল 9859261617 তো এই দুটা ফোন নম্বৰৰ ভিতৰত যিকোনো এটা ফোন নম্বৰত ফোন কৰি আপোনালোকে শিল্পী পেনচন আসনিৰ বিষয়ে সবিশেষ জানিব পাৰে তো আজি ইমানেই ভিডিওটো চাই কেনে পালে নিশ্চয় কমেন্ট বক্সত কমেন্ট কৰি জনাই দিব লগতে মোৰ চেনেলত নতুন হলে প্লিজ চেনেলটো সাবস্ক্রাইব কৰিব